Hey guys, thanks for clicking this video. Aru hokoluke good morning. Aji jihetu puhorer birthday. Ami jam mondir aru kot jam hokolupur dekhwai thakim. So এতিয়া আমি ৰেডি হৈ আমি ফুৰিব গৈ আছো আৰু ক'ত গৈ আছো এটা আপোনালোকক পুৰা দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু যদি ভাল পাইছে তেনেহ'লে লাইক শেয়াৰ কমেণ্ট কৰিব বলক আহক এক্সপেক্ট আৰু যেহেতু হোটেলখন ইমান ধুনীয়া ভিউ দিছে সাগৰৰ আৰু কি কম আপোনালোকে নিজেই দেখিছে ফাৰ্ষ্ট এপিসোডত আপোনালোকে সাগৰখনো দেখিছে আৰু মোকো দেখিছে স্পেশালি আৰু কি কাৰণে আহিছো হেতু গম পাইছে তো আজি ভাবিছো যেহেতু পোহৰৰ বাৰ্থডে আমি এতিয়া ফটো সেশন হৈ গ'ল আমাৰ মানে ফ্যামিলিৰ ভিডিওস মই ইউটিউব যিমান পাৰো শৰ্টছবোৰ কেপচাৰ কৰিছো আৰু ফটো কেপচাৰ কৰিছো আৰু এইবোৰে আৰু ঘৰত গৈ চাম এনজয় কৰিম সেইকাৰণে সৰু সৰু মেমৰিজ যেহেতু আমাৰ ফাৰ্ষ্ট ট্ৰিপ সেইকাৰণে যিমান পাৰো কেপচাৰ কৰিছো আৰু যেহেতু আমি হোটেলৰ পৰা অলপ দেৰিকৈ ওলাইছো ব্ৰেকফাষ্টও কৰা নাই সেইকাৰণে আমি ডিসাইড কৰিলো যে আমি লাঞ্চ একেবাৰে কৰি মেলি যাম ৰাস্তাত এতিয়া ভাল কিবা হোটেল এখন পালে ডাইৰেক্ট আমি লাঞ্চে কৰিম আমি লাঞ্চ কৰাৰ পিছত আমি ডিসাইড কৰিলো যে আমি জটায়ু ৰক চাবলৈ যাম যেহেতু জটায়ু আৰ্ট চেণ্টাৰ হয় সো এতিয়া আমি লাঞ্চ কৰি লমগে আৰু আজি যেহেতু আমি জটায়ু আৰ্ট চেণ্টাৰ যাম কৈছো লোকেশনটো হ'ল জটায়ু পাৰা কোলাম ডিস্ট্ৰিক্ট কেৰালাতে আছে আৰু এটা হোটেল পামি ইয়া লাঞ্চ কৰিলো দেখিলে আপোনালোকে আৰু মাহেতি আৰু আন্টিহেতি সকলোৱে ভাত খাইছে মই খালি ফিশ খালো যেহেতু ইয়াৰ ফিশ বহুত টেষ্টি আৰু তাতে ওচৰতে মানে জটায়ু আৰ্ট চেণ্টাৰটো আছে দূৰৰ পৰা দেখিছে সেয়া ওপৰত যে দেখিছে ডাঙৰকৈ কিবা বাৰ্ড নিচিনা সেইটো মই ভালকৈ ভিউ এটা দেখাম আপোনালোকক ভালকৈ পাই ল'ব দিয়ক আৰু অলমোস্ট পালোহি ইয়াত পাইহি গম পালো যে কথাটো হ'ল যে ইয়াত যোনটো আৰু এতিয়া কথাটো হ'ল যে আমি কেবল কাৰৰ পৰা যাব নোৱাৰো যেহেতু অলমোস্ট 5টা বজাত নে 5:30টাত বন্ধ হয় আৰু আমাৰ যেহেতু আমি মন্দিৰো যাব আছে আৰু দেৰিও হৈ যাব আৰু হেতি যাবলৈও দিয়া নাই পিছে তাৰ পিছত খুসকাৰি গলে 800 more than 800 steps আছে যেহেতু আমাৰ কাৰণে মোৰ কাৰণে স্পেশালি ইম্পসিবল আন্টিও নোৱাৰে কৈছে সেইকাৰণে আমি ভাবিলো যে দূৰৰ পৰাই চাম আৰু কাৰণ ইমান দেৰি আমি যাওঁ মানে আন্ধাৰে হৈ যাব আৰু ভালকৈ দেখিও নাপাম সেইকাৰণে তাহাঁতিও মানে তাৰ পৰা টিকেট লোৱা কাউণ্টাৰটো পাও ক'লে যে এতিয়া ৰোপৱেত যাবলৈ পচিবলো নহয় তো ডিসাইড কৰিলো দূৰৰ পৰাই চাই কেনে আমি ডাইৰেক্ট মন্দিৰ যাম বুলি আৰু এতিয়া যোনটো জটায়ু আৰ্ট চেণ্টাৰত আহিছো জটায়ু যোনটো ৰক হয় হেতু আপোনাৰ হাইটটো হ'ল এৰাউণ্ড 200 ফিট লং 150 ফিট ওয়াইড আৰু 70 ফিট টল আৰু এটো ওয়াৰ্ল্ডৰ লাৰ্জেষ্ট বাৰ্ড স্কাল্পচাৰ হয় এই ৰকটো দেখিছে নহয় আৰু এটো মানে এটা ডাঙৰ হিউজ ৰক যোনটো এবাউট 350 মিটাৰছ এভভ সি লেভেলত আছে আৰু আহি পাও মানে প্ৰায় ৰাতিয়ে হ'ল কাৰণ দেৰি হৈ গৈছিল দূৰো আছিল জটায়ু ৰক চাই আকৌ মন্দিৰো গ'লো মন্দিৰটো তাতো এটা কথা হ'ল নহয় মানে জমনিৰ ওপৰত জমনি বুলিয়ে ক'ম আৰু জমনি বুলি নকওঁ আৰু কাৰণ আমি যোনটো মন্দিৰ যাম বুলি কৈছিলোঁ মন্দিৰটোৰ নাম হ'ল পদ্মনাভস্বামী আৰু তাত বিশেষকৈ ছোৱালী মানুহক অকল শাৰী পিন্ধিবলৈ এলাও আছে
আৰু মেখেলা চাদৰো পাৰে, বাট যিহেতু আমি চালৱাৰ বা আৰু মই চালৱাৰ পিন্ধি গৈছিলোঁ, তো আমাক এলাউ নকৰিলে। চালৱাৰৰ ওপৰত আকৌ ধুতি পিন্ধিলোঁ আমি। ধুতি পিন্ধি মেলি গ'লোঁ, বাট তাত ন' ভিডিঅ'ছ ন' ফটোজ, ফোনে এলাউ নাছিল, সেইকাৰণে একো তুলিবলৈ নহ'ল। এতিয়া মই যি পাৰিছোঁ আপোনালোকক দেখুৱাবলৈ, সেইকাৰণে ডিনাৰ কৰিব আহিছোঁ কাৰণে ডিনাৰৰ যিমান পাৰোঁ আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ, কাৰণ মন্দিৰ দেখুৱাম বুলি ভাবি গৈছিলোঁ, মন্দিৰটো আপোনালোকক মই দৰ্শন কৰাব নোৱাৰিলোঁ, আৰু জটায়ু তাতো সেনেকুৱা হ'ল, সেইকাৰণে অলপ বেয়াও লাগিছে। বাট যি কি নহওক, মানে ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিছোঁ, আৰু যিহেতু পোহৰৰ বাৰ্থডে, ভালেই লাগিল গোটেই দিনটো, এনেকৈ টাইমবোৰ স্পেণ্ড হ'ল। তাই অৰ্ডাৰ হেৰি কৰিছে। Come, let's go, Puhar. Mimi দৌৰিছে চোৱা কেনেকৈ কৰিছে মিমি। Puhar, আহা। আৰু সাগৰৰ ইমান ধুনীয়া মাত আহিছে, আপোনালোকে একদম ধুনীয়াকৈ হেডফোন লগাই শুনিবচোন, মানে চাউণ্ডটো শুনিয়ে ভাল লাগি যায়। একদম এডোখৰত থিয় হৈছোঁ, ভাল লাগি যায় মনটো। ৰাতিপুৱাও ভাল লাগে যেতিয়া শুই উঠোঁ একদম সাগৰ দেখি, আৰু এতিয়াও ৰাতি আহিছোঁ যে একদম মানে চাউণ্ডটো শুনিয়ে মনটো ভাল লাগি গৈছে। মই ভিডিঅ' কৰি আছোঁ দেই মানুহ। আৰু কিবা দিছিলোঁ নাই দিয়া ন? Slides अभी কৰি দিয়া। গুড। আৰু এবাৰ জোৰছে জোৰছে। ৰেডি, 1 2। এইটো লোৱা। Happy birthday, Pua. Happy birthday to you. Happy birthday to you. Happy birthday, dear Puhar. Happy birthday to you. আশা ৰাখিলোঁ আপোনালোকে ভ্লগটো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব নাপাহৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু আকৌ লগ পাম নতুন এটা ব্লগত। টিল দেন, চি ইউ ইন দ্য নেক্সট ব্লগ। বাই।